নমস্কাৰ ছাৰ বৈদ্যসকল ৰাজ্যৰ যিসমূহ বিদ্যালয়ত অধ্যক্ষ বা প্ৰধান শিক্ষকৰ পদসমূহ খালী হৈ আছে সেই খালী হৈ থকা অধ্যক্ষ বা প্ৰধান শিক্ষকৰ পদসমূহ অতি শীঘ্ৰে পূৰণ কৰিব ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগে হয় ছাৰ বৈদ্যসকল কৰ্মচাৰী পৰিষদৰ আহ্বান মৰ্মে শেহতীয়াকৈ ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগে এই সন্দৰ্ভত এখন নিৰ্দেশনা জাৰি কৰিছে হয় এই পেপাৰখনতে আজিৰে সুখবৰটো আছে প্রথমতে চাব তথ্য বিচাৰিছে বিদ্যালয় শিক্ষা বিভাগে ৰাজ্যৰ কিমান বিদ্যালয় স্থায়ী অধ্যক্ষ বা প্রধান শিক্ষক অবিহনে পরিচালিত হয়ে আছে তার তথ্য বিচাৰিছে বিদ্যালয় শিক্ষা বিভাগে উল্লেখযোগ্য যে বছর বছর ধৰি হাজার হাজার বিদ্যালয় স্থায়ী অধ্যক্ষ বা প্রধান শিক্ষকর সলনি ভারপ্রাপ্ত শিক্ষকর দ্বারা পরিচালিত হয়ে থাক সদৌ অসম কৰ্মচাৰী পৰিষদে বিদ্যালয় শিক্ষা বিভাগৰ সচিবৰ সৈতে যোৱা ন জুলাইত হোৱা আলোচনাত অধ্যক্ষ আৰু প্ৰধান শিক্ষকৰ পদসমূহ পূৰ কৰিবলৈ দাবী জনাইছিল কৰ্মচাৰী পৰিষদৰ সৈতে হোৱা আলোচনাৰ ভিত্তিত শিক্ষা সঞ্চালকালয়ৰ পৰা বিত্ত বিভাগৰ অনুমোদন লৈ পদ পূৰণ কৰিবলৈ ভাৰপ্ৰাপ্ত শিক্ষকৰ দ্বাৰা পৰিচালিত বিদ্যালয়ৰ তালিকা বিচাৰিছে বিদ্যালয় শিক্ষা বিভাগে উল্লেখযোগ্য যে ৰাজ্যত থকা এম ই স্কুলৰ পৰা আৰম্ভ কৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়সমূহত ষাঠি শতাংশ বিদ্যালয় ভাৰপ্ৰাপ্ত অধ্যক্ষ বা প্ৰধান শিক প্ৰধান শিক্ষকৰ দ্বাৰা পৰিচালিত হৈ আছে গতিকেসকল এয়াই আছিল ৰাজ্যৰ শিক্ষক কৰ্মচাৰীসকলৰ বাবে থকা আজিৰ গুৰুত্বপূৰ্ণ খবৰ যে সদৈ অসম কৰ্মচাৰী পৰিষদৰ আহ্বান মৰ্মে ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগে অতি শীঘ্ৰে খালী হৈ থকা ৰাজ্যৰ বিভিন্ন বিদ্যালয়ৰ অধ্যক্ষ বা প্ৰধান শিক্ষকৰ পদসমূহ পূৰণ কৰিবলৈ ওলাইছে গতিকে ছাৰ ভাইদেউসকল লগৰ বন্ধুবৰ্গক এই ভিডিঅ'টো শ্বেয়াৰ কৰি আজিৰ এই গুৰুত্বপূৰ্ণ খবৰটো জনাই দিব আৰু পৰৱৰ্তী সময়ত ৰাজ্যৰ শিক্ষক কৰ্মচাৰীসকলৰ বিভিন্ন খবৰসমূহ পোনপ্ৰথমে পাবলৈ অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ